Good evening, students. Welcome to my YouTube channel, English Online Class with Jatisman Sharma. So, in today's class, we will be discussing about a poem, "A Slumber Did My Spirit Seal," written by William Wordsworth. And this poem is for class 9 students. So, this is one of Wordsworth's Lucy poems. So, what are Lucy poems? First of all, we will have to know what are Lucy poems. So the title of the poem is a slumber did my spirit and it is written by william wordsworth so william wordsworth had written a collection of poems which are known as lucy's poems lucy is the name of a young girl who died young and she was the beloved of william wordsworth so due to her loss william wordsworth had written this poem so let's see what's there in the poem so in the introduction part it is given this poem is about the death of a loved one. So, in the first line itself, it is given that this poem is the death of a loved one. How does the poet feel when he thinks about her death? So, when Lucy dies, the poet Warsaw had written this poem as a grief. How does he imagine her to be after death? And how does he? অভাৰকাম দিছ লছ অফ হিজ বিলভ এণ্ড হাও হি থিংছ ডেট চি ইজ ইন দি আৰ্টছ ডুই নেলক চ' লেট চি তে ইয়াত আমি গম পাইছো যে শ্লাম্বাৰ ডিট মাই স্পিৰিট চিল পয়েমটো কোনে লিখিছে উইলিয়াম ৱৰ্টছতে লিখিছে আৰু উইলিয়াম ৱৰ্টছৰ ৱৰ্ডছৱৰ্টৰ এই ইছলাম্বাৰ ডিট মে স্পিৰিচুৱেল টু লুচি ওৱান অফ দ্য কালেকশ্যন অফ লুচি পয়েমছ বুলি কোৱা হয় ঠিক আছে এতিয়া আমি জানিব লাগিব যে লুচি পয়েমছ বুলি ক'লে কি বুজা যায় এতিয়া উলিয়াম ৱটছে এই কালেকশ্যন অফ পয়েমছ বিভিন্ন পয়েম এই লুচি কেৰেক্টাৰটোৰ ওপৰত লিখিছে আৰু লুচিটো এজনী এনেকুৱা ছোৱালী আছিলে য়াং গাৰ্ল যোনে কম বয়সত ঢুকাই গ'ল ঠিক আছে আৰু শ্বি ৱাজ ওৱান অফ দ্য বিলাৰভ অফ উলিয়াম ৱৰ্ট উলিয়াম ৱৰ্টৰ বহুত ক্ল'জ আছিলে বহুত মৰমৰ আছিলে সেই ছোৱালীজনী ঠিক আছে তে মৰি যোৱাৰ পিছত উলিয়ামৰছৰতে সেই দুখতে কিছুমান পয়েম লিখিলে তে এইটো যিটো পয়েম এতিয়া আজি পঢ়িবলৈ গৈ আছো এ শ্লাম্বাৰ ডিট মাই স্পিৰিট চিল এইটো সেই ওৱান অফ দ্য লুচি পয়েমছে হয় ঠিক আছে লুচি কেৰেক্টাৰটোক ইমেজিন কৰি পেলাই লিখিছে তে চাওঁ আহ এতিয়া এই পয়েমটোত কি কৈছে এ শ্লাম্বাৰ ডিট মাই স্পিৰিট চিল আই হেড ন' হিউমেন ফিয়াৰছ চি চিম দ্য থিং ডেট কুড নট ফিল দ্য টছ অফ আৰ্লি ইয়াৰ্চ ইয়াত কৈছে এই শ্লাম্বাৰ ডিট মাই স্পিৰিটছিল স্পিৰিট তাৰমানে আমাৰ আত্মাটো ঠিক আছে মানুহৰ ভিতৰত যিটো থাকে আত্মাটো কি কৰি আছে শ্লাম্বাৰ কৰি আছে বুলি কৈছে শ্লাম্বাৰ মানে টোপনি সদায় কাৰণে মানে ৰেষ্ট কৰি আছে ঠিক আছে আই হেভ নিউমেন ফিয়াৰ্ছ তাৰমানে ডেথ হাউ ডাছ দ্য পয়েট কম্পেয়াৰ্ছ ডেট ইন দিছ পইণ্ট বা ৰিপ্ৰেজেণ্টছ ডেট ইন দিছ পইম মৃত্যু যিটো বস্তু সেই বস্তুটো উইলিয়ামৰ ওচৰতে এই পইণ্টটোত কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিছে ইয়াত কি বুলি দেখাইছে শ্লাম্বাৰ বুলি দেখাইছে তাৰমানে মৃত্যু বুলি দেখুৱানে শ্লাম্বাৰ বুলি দেখুৱাইছে তাৰমানে টোপনি যেতিয়া আমাৰ আত্মাটো সদায় কাৰণে শুই যায় তেতিয়া কি হৈ যায় আই হেড ন' হিউমেন ফিয়াৰ্ছ আমাৰ মানুহৰ ভয়বিলাক নোহোৱা হৈ যায় মানুহে যে জীয়াই থকা অৱস্থাত যিবোৰ ভয় কৰে যে মোৰ সম্পত্তি কোনোবাই কাঢ়ি ল'ব মোৰ গৰম লাগিছে ঠাণ্ডা লাগিছে মোৰ ভোক লাগিছে ঠিক আছে বিভিন্ন ধৰণৰ কষ্ট দুখ এইবিলাক থাকে এই হিউমেন ফিয়াৰছ বিলাক নাইকিয়া হৈ যায় শ্লাম্বাৰ হোৱা পিছত তাৰমানে ডেথ হোৱা পিছত ঠিক আছে নেক্সট চাওঁ কি কৈছে চি চিম দা থিং ডেট কুড নট ফিল্ছ অফ আৰ্টলি ইয়াৰ্ছ আৰ্টলি ইয়াৰ্ছ তাৰমানে পৃথিৱী যিখন আছে পৃথিৱীটো ৰটেট হৈ থাকে ৰটেট হৈ থাকে কাৰণে দিন দিন ৰাত হয় আৰু ৰিভল্ভ হয় কাৰণে কি হয় ছিজনেল চেঞ্জেছ হয় বছৰকে বছৰ চেঞ্জ হয় সময়বিলাক পাৰ হয় আৰ্টলি ইয়াৰ্ছ বুলি সেইকাৰণে কৈছে ইয়াত কৈছে আৰ্টলি ইয়াৰ্ছ তাৰমানে বয়সবিলাক যেনেকৈ পাৰ হৈ গৈ থাকে এই আমি এটা টাচ পাওঁ আমি সৰু থাকোঁতে কেনেকুৱা আছিলোঁ আমাৰ হাত ভৰি সৰু সৰু আছিলে আমি সৰু আছিলোঁ তাৰপিছত আমি চাইল্ডহুড এজ পালোঁ তাৰপিছত এডাল্ট হোট হলো তাৰপাছত মেহুট হ'লো তাৰপিছত অল্ড আহিলে অল্ড এজ আহিলে কি হয় আমাৰ যিবিলাক স্কিন থাকে এইবিলাক সুতৰা সুতৰি যাব দুৰ্বল হৈ যাম এইটোত কয় টাচ অফ আৰ্লি ইয়াৰ্ছ তাৰমানে বয়সৰ অনুযায়ী কি হয় চেঞ্জেছ হৈ থাকে যেতিয়া আমাৰ আত্মাত সদায় কাৰণে শ্লাম্বাৰ শুই যাব সদায় কাৰণে ঠিক আছে তেতিয়া কি হয় ফিল কৰিব নোৱাৰো একো প্ৰভাৱ নপৰে যিমান সময় পাৰ হৈ যাওক শ শ বছৰ পাৰ হৈ গ'লেও আমাৰ একো আৰু তাত টাকচ দিব নোৱাৰে তাৰমানে দিন হৈছে পোহৰ হৈছে ঠাণ্ডা হৈছে গৰম হৈছে বৰষুণ দিছে ছিজনেল চেঞ্জেছ হৈছে যিয়ে হৈছে একো আমি গম নাপাওঁ ঠিক আছে বছৰকে বছৰ পাৰ হৈ গ'লেও নেক্সট হোৱা ন' ম'চন হেজ চি নাও ন ফৰ্চ চি নাইডে হিয়াৰীজ ৰক্স এণ্ড ষ্টনছ এণ্ড ট্ৰিজ ইয়াত কি কৈছে ন মচন হেজ চিনাও তেতিয়া ৱৰ্ডছ ৱৰ্টে যেতিয়া লুচিৰ কম্পেয়াৰ কৰিছে লুচি ডেড বডিটো যেতিয়া কম্পেয়াৰ কৰিছে কৈছে ন' মচন হেজ চিনাও তাইৰ একো হিলডোল নাই একো মুভমেণ্ট নাই আৰু কি কৈছে ন' ফ'ৰ্চ তাৰমানে একো ফৰ্চ তাৰ ওপৰত এপ্লাই নহয় ঠিক আছে গৰম ঠাণ্ডা একো ফিল কৰিব নোৱাৰে বা আমি একো পৃথিৱীত যি হৈ আছে বৰষুণ দিছে ভূমিকম্প হৈছে ভলকেন' ইৰাপচন হৈছে যি হৈছে তাই একো ফিল কৰিব নোৱাৰে ঠিক আছে চিন আইডে হিয়াৰ্চ নীজ তাই একো শুনিব নোৱাৰে তাইৰ ফেমিলি মেম্বাৰছ বা পৃথিৱীৰ মানুহবিলাকে কি কৰি আছে কি হুলস্থুল হৈছে কি হৈছে কি নাই একো দেখিও নাপায় একো শুনিও নাপায় একেবাৰৰ কাৰণে শুই আছে তাৰমানে তাইৰ আত্মাটো ঠিক আছে ৰল ৰাউণ্ড ইন আৰ্টছ ড্ৰুইনেল কৰ্চ ড্ৰুইনেল কৰ্চ মানে সেই আৰ্টৰ এটা কৰ্চ থাকে ন এটা সময়মতে সি ৰ'টেট হ'ব আৰু ৰিভলভ হ'ব সেই ডুইনেল কৰ্চ মানে যেতিয়া পৃথিৱীখন ঘূৰি আছে তাইৰ বডিটো পৃথিৱীটোৰ লগতে ঘূৰি আছে তাৰমানে তাৰমানে নৰ্মেলি ইয়াত কি কোৱা গৈছে তাৰমানে খ্ৰীষ্টান মানুহবিলাক ঠিক আছে খ্ৰীষ্টান মানুহবিলাকে কি কৰে তাৰ বাৰী কৰে ঠিক আছে তেন্তে ৰিচুৱেল কি দে বাৰী ডেৰ নিয়াৰ এণ্ড ডিয়াৰ ৱান্স আফটাৰ ডেট ঠিক আছে তে যেতিয়া পুতি দিব পুতি দিয়াৰ পিছত সেই পৃথিৱীখনতে মাটিটোত ঠিক আছে তে পৃথিৱীখন ৰ'টেট হৈ আছে আৰু এই লুচিৰ ডেড বডিটো কফিনৰ ভিতৰত কি হৈছে পৃথিৱীটোৰ লগতে ৰোটেট হৈ আছে কিহৰ লগত ৰোটেট হৈ আছে উইথ ৰক্স এণ্ড ষ্ট'নছ এণ্ড ট্ৰিজ পৃথিৱীটোতে এই পাহাৰ আছে নদী আছে গছ গছনি আছে পাথৰ আছে পৃথিৱীখনো ঘূৰি আছে আৰু তাইৰ ডেড বডিটো পৃথিৱীৰ লগতে ৰটেট হৈ আছে আৰু ৰিভলভ হৈ আছে কিন্তু ডিফাৰেঞ্চ কি চি কুড নট ফিল এনি ফৰ্চ অট ফিল আৰ্লি ইয়াৰ্ছ যে যিমান সময় পাৰ হৈ গলো তাইৰ একো মুভমেণ্ট নাই একো গৰম ঠাণ্ডা ছিজনেল চেঞ্জ একো এইবিলাক ফিল কৰিব নাই তাইৰ স্পিৰিটটো কি হৈছে সদায় কাৰণে এটা শ্লাম্বাৰত গুচি গৈছে শ্লাম্বাৰ মানে টোপনিত গুচি গৈছে তে এইটোৱে আছিলে তোমালোকৰ পইণ্টটো ঠিক আছে আশা কৰো তোমালোকে সবে বুজি পালা Thank you.